হিমন্তই কিয় বারে বারে কয় সিন্ডিকেটৰ কথা হিমন্তক প্ৰতিবাদকাৰীয়ে দেখুৱালে কলা পতাকা ইয়াতো হিমন্তই গোন পালে সিন্ডিকেট কলা পতাকাৰ নামত সিন্ডিকেট নাগৰিকত্ব আইনৰ নামত সিন্ডিকেট পিছে মন্ত্ৰীগৰাকীয়ে সকলোতে কিয় দেখা পায় সিন্ডিকেট প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ উত্তৰ সিন্ডিকেটৰ মাজত ডাঙৰ হৈছে আৰু গোটেই লাইফটোৱে হৈছে সিন্ডিকেট কংগ্ৰেছত থাকোতে কি কৰিছিল হিমন্তই তেওঁ কংগ্ৰেছত থাকোতেও সিন্ডিকেট আৰু এতিয়া বিজেপিত গৈছে বিজেপিত যিবিলাক সিন্ডিকেট আছে তেওঁই তাৰ মালিক তেওঁই তাৰ জন্মদাতা গতিকে তেওঁৰ চকুৰ আগত চাৰিওপিনে সিন্ডিকেট বাঢ়ি থাকে সেয়ে কলা পতাকা দেখুৱাই প্ৰতিবাদ কৰাটোত হিমন্তই দেখিছে সিন্ডিকেট ৰাজীৱ ভৱনত অনুষ্ঠিত কংগ্ৰেছৰ সংকল্প দিৱসৰ দিনা এই মন্তব্য ৰিপুণ বৰাৰ গতিকে তেওঁ সিন্ডিকেট লাইফ তেওঁ নিজে যাপন কৰি আছে নেতাজীৰ আদৰ্শৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে যুঁজি যোৱাৰ সংকল্প ল'লে কংগ্ৰেছে আৰু নেতাজী সুভাষ চন্দ্ৰ বসুৰ এই জন্মদিনত আমি সংকল্প লৈছোঁ আমি একত্ৰিত হৈ নাগৰিকত্ব বিধেয়কৰ বিৰুদ্ধে যাতে আমি অনাগত দিনত যুঁজ দি যাব পাৰোঁ তাৰেই সংকল্প আজি লোৱা হৈছে এই অনুষ্ঠানতে অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ নৱনিৰ্বাচিত সভাপতি বকু সমষ্টিৰ বিধায়িকা নন্দিতা দাসকো সম্বৰ্ধনা জনোৱা হয় ভিডিঅ' জাৰ্নেলিষ্ট ৰিজু দাসৰ সহযোগত ভাস্কৰ জ্যোতি ৰিপৰ্ট প্ৰাগ নিউজ